চিকিৎসা মহাবিদ্যালয়ৰ সমুখত ইতিমধ্যে প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিয়ে। পুনৰবাৰ কৈছোঁ, যোৰহাট মেডিকেল কলেজৰ আচলতে যি মাচুল বৃদ্ধিৰ সিদ্ধান্ত, এই সিদ্ধান্তৰ ইতিমধ্যে আচলতে যি প্ৰতিক্ৰিয়া, সেই প্ৰতিক্ৰিয়া পোৱাৰ পৰা আপোনালোকে দেখি আছিল। আৰু এতিয়া আচলতে এনেদৰে যোৰহাট জিলাৰ মেডিকেল কলেজৰ সমুখত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু যোৰহাটৰ মেডিকেল কলেজৰ যি প্ৰশাসনিক ভৱন, এই প্ৰশাসনিক ভৱনৰ সমুখত এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম তেওঁলোকৰ লগত। আচলতে এই প্ৰতিবাদ সাব্যস্ত তেওঁলোকে আজি কেতিয়াৰ বজাৰ পৰা কৰিব আৰু কিমান সময়লৈকে কৰিব, এই প্ৰতিবাদ কিমান সময়লৈকে কৰিব আপোনালোকে? ইতিমধ্যে আমি প্ৰতিবাদী কাৰ্যসূচী প্ৰায় আৰম্ভ কৰিবৰ কাৰণে আমি আগবাঢ়িছোঁ। আৰু অসম চৰকাৰৰ যিটো হঠাৎ যিটো সিদ্ধান্ত গ্ৰহণ কৰিছে যে আমাৰ মেডিকেলৰ যিখিনি আমাৰ যিখিনি খা খৰচা বিভিন্ন ধৰণৰ ৰোগীৰ 10 টকীয়া ৰেজিষ্ট্ৰেশ্যন মাচুলৰ পৰা ধৰি বিভিন্ন বিষয়ত যিখিনি আগবাঢ়িছে খা খৰচ আগবাঢ়ি গৈছে, গতিকে সেইটোৰ ওপৰত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট জিলা সমিতিয়ে আজি প্ৰবল প্ৰতিবাদৰ আমি জোৰ তুলিছোঁ। আমি আৰু এই প্ৰতিবাদ কাৰ্যসূচী চলাই যাম। ইতিমধ্যে আমি প্ৰশাসনিক ভৱনৰ সন্মুখলৈ আগবাঢ়িছোঁ এই প্ৰতিবাদ কাৰ্যসূচী আগত লৈ। নিশ্চয়কৈ যোৰহাট মেডিকেল কলেজৰ আচলতে যি মাচুল প্ৰায় 100% পৰা 200% পৰ্যন্ত বৃদ্ধি কৰা হৈছিল, কিন্তু তাৰ বিপৰীতে মেডিকেল কলেজৰ যি আন্তঃগাঁথনি বা যাক ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি কোৱা হয় তাৰ যি ফুকুলা স্বৰূপ, সেই ফুকুলা স্বৰূপৰ কথা যোৰহাটৰ মেডিকেল কলেজলৈ চিকিৎসা কৰিবলৈ অহা সকলোৱে জ্ঞাত। আৰু এইদৰে আচলতে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ যোৰহাট জিলা সমিতিয়ে। শেহতীয়াকৈ যোৰহাট মেডিকেল কলেজ কৰ্তৃপক্ষই চিকিৎসা সেৱাৰ মাচুলৰ নিৰিখ বৃদ্ধি কৰি যি হতকাৰী সিদ্ধান্ত গ্ৰহণ কৰিলে, এই হতকাৰী সিদ্ধান্তটো কোনোপধ্যে মানি লোৱা নহ'ব। অতি শীঘ্ৰে এই হতকাৰী সিদ্ধান্তটো যোৰহাট মেডিকেল কলেজ কৰ্তৃপক্ষই বাতিল কৰিবৰ কাৰণে আহ্বান জনালোঁ। যে যোৰহাট মেডিকেল কলেজখন স্থাপন হোৱাৰ প্ৰায় 1 দশক হৈ গ'ল। 1 দশক অতিক্ৰম কৰাৰ পাছত যোৰহাট মেডিকেল কলেজত প্ৰয়োজনীয় ডক্টৰৰ অভাৱ, প্ৰয়োজনীয় চিকিৎসাৰ অভাৱ। আচলতে যোৰহাট মেডিকেল কলেজখনে কেইবাখনো দাঁতি কাষৰীয়া জিলা সামৰি লয়। তেওঁলোকে আচলতে দূৰ দূৰণিৰ পৰা ৰোগীসকল আহি চিকিৎসা সেৱাৰ পৰা বঞ্চিত হয়। MRI মেচিন বেয়া হৈ থাকে, বিভিন্ন আচলতে সমস্যাই যোৰহাট মেডিকেল কলেজখন ভৰপূৰ। আৰু বিশেষকৈ যোৰহাট মেডিকেল কলেজখনত কোনসকল লোকে আহে, যিসকল আৰ্থিকভাৱে অনগ্ৰসৰ লোকসকল। এতিয়া যোৰহাট মেডিকেল কলেজ কৰ্তৃপক্ষ আচলতে 10-20% নহয়, প্ৰায় 200-300% পৰ্যন্ত মূল্যবৃদ্ধি কৰি ৰাইজক আচলতে ৰামটংত ঘূৰাইছে। অসমৰ চৰকাৰ মুখ্যমন্ত্ৰীগৰাকীক সুধিব বিচাৰিছে যে আপুনি পূৰ্বতে আপুনি 20-15 বছৰ স্বাস্থ্য বিভাগৰ দায়িত্ব দিছিলে, এতিয়া বৰ্তমান স্বাস্থ্য বিভাগটো আপোনাৰ ওচৰত আছে, আপুনি অসমখনত ভাৰতবৰ্ষৰ 10খন ৰাজ্যৰ ভাৱে উন্নীত কৰিবৰ কাৰণে দৈনিক দিন ৰাতি একাকাৰ কৰিছে বুলি বিভিন্ন ধৰণৰ মেলেমেলিকে কৈ থাকে। তাৰ পাছত যদি আপোনাৰ ৰাজ্যৰ জনসাধাৰণে যদি 200-300% মূল্যৰ বৃদ্ধি কৰি যদি আপুনি যদি ৰাইজক যদি হাৰাশাস্তি কৰিবলৈ লৈছে, এই কথাটো আচলতে মেডিকেল কলেজক নহয় স্বাস্থ্য বিভাগটোত যে অচলাৱস্থা চলিছে, আপুনি যে নিলজ্জ আত্মসমৰ্পণ কৰিছে, এই কথাটো আচলতে স্পষ্ট হৈছে। এফালে আচলতে চিকিৎসা সেৱা উপলব্ধ নাই, আনফালে আকৌ মূল্য বৃদ্ধি, এইটো কেনেকুৱা ধৰণৰ যুক্তি? যোৰহাট মেডিকেল কলেজ কৰ্তৃপক্ষই এই সিদ্ধান্তটো বাতিল কৰিবৰ কাৰণে আহ্বান জনালোঁ। প্ৰথমে পৰ্যাপ্ত চিকিৎসাৰ ইয়াত সুবিধা কৰি লওক, তাৰপাছত আচলতে মূল্যবৃদ্ধিৰ কথা আহিব, তাৰপিছত আনুষংগিক কথা আহিব। এনেদৰে ৰাইজক হাৰাশাস্তি কৰা বিষয় কেতিয়াও মানি লোৱা নহয়। চিকিৎসা সেৱাৰ লগত এটা জড়িত বিষয়ক এনেদৰে মূল্যবৃদ্ধি কৰি ৰাইজক ৰামটংগুণ দিব, দুখীয়া নিচলা মানুহৰ ওপৰত আচলতে হাৰাশাস্তি কৰিব, এই কথাটো কোনোপধ্যে মানি লোৱা নহয়। অসম চৰকাৰে এই হতকাৰী সিদ্ধান্তটো বাতিল কৰিবৰ কাৰণে আমি ছাত্ৰনেতাৰ মজিয়াৰ পৰা আহ্বান জনাইছোঁ। যোৰহাট মেডিকেল কলেজৰ আচলতে যি মূল্যবৃদ্ধি কৰিছে বিভিন্ন শিতানত, কি ক'ব, কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি আজি আমি প্ৰতিবাদ সাব্যস্ত কৰিবলৈ বাধ্য কৰিছে, চৰকাৰলৈ কি শক্তিয়নি থাকিব? মই আহ্বান বুলি ক'ব যোৱা নাই। আচলতে এইখন চৰকাৰক সকীয়াই, এইখন চৰকাৰক সতৰ্ক কৰি বা এইখন চৰকাৰক কিবা আমি অনুনয় বিনয় কৰি লাভ নাই। এইখন চৰকাৰ সম্পূৰ্ণ পুঁজিপতি চৰকাৰ, এইখন চৰকাৰ কেৱল কিছুমান পুঁজিপতিৰ মানে হাতৰ আঙুলিৰ থৰত নচা চৰকাৰ। আৰু এইখন চৰকাৰে কেৱল ভোট কিনিব জানে আৰু তেওঁলোকে ইলেকশ্যন খেলি পেলাই সাধাৰণ জনসাধাৰণক তেওঁলোকে মূৰত মাৰিব জানে। আজি চাওক, এইখন চৰকাৰে আজি যিটো সকলো মানে বিনামূলীয়া হ'ব লাগে, যিটো ব্যৱস্থা বিনামূলীয়া হ'ব, স্বাস্থ্য ব্যৱস্থাটো সম্পূৰ্ণভাৱে বিনামূলীয়া হ'ব লাগে, আজি সেই বিনামূলীয়া কৰিবলগীয়া ব্যৱস্থাটোক আজি তেখেত কেইবা শগুণ তেখেতসকলে ইয়াৰ মাচুল বৃদ্ধি কৰি দিছে। আজি চাওক, 300 টকা যিটো সৰু ক্ষুদ্ৰ অপাৰেশ্যনৰ ফিজ আছিলে, আজি সেইটো গৈ পেলাই 3000 টকা হৈছে। আজি 10 টকাৰটোৰ ঠাইত গৈ পেলাই 20 টকা হৈছে, আজি 50 টকাৰ ঠাইত গৈ 600 টকা হৈছে। তেনেকুৱা মানে ইমান বৃহৎ কেইবা গুণ ধৰি যিটো মাচুল বৃদ্ধি হৈছে, ইয়াৰ তীব্ৰ আমি বিৰোধিতা কৰিছোঁ। আচলতে আমি চিকিৎসা ব্যৱস্থাটো সম্পূৰ্ণ বিনামূলীয়া বিচাৰোঁ। আমি ইয়াত 2 টকা নহয়, 1 টকা নহয়, সম্পূৰ্ণ বিনামূলীয়া আমি বিচাৰোঁ। আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সদায় কৈ আছোঁ, এইটো আমাৰ মৌলিক অধিকাৰ। আমাৰ স্বাস্থ্যটো বিনামূলীয়া, আমাৰ শিক্ষা বিনামূলীয়া, আমাৰ মৌলিক অধিকাৰ হ'ব লাগে, ইয়াক সম্পূৰ্ণৰূপে আমি বিনামূলীয়াকৈ পাব লাগে। বিনামূলীয়াকৈ পায়ো আমি কিন্তু উন্নত মানদণ্ডৰ এইমছ এপ'লৰ দৰে আমি চিকিৎসা পাব লাগে। আজি চৰকাৰখনে আজি এই যে যিটো সিদ্ধান্ত লৈছে, এই সিদ্ধান্তটোৱে কেৱল দুখীয়া, শ্ৰমজীৱী, কেৱল নিম্ন মধ্যবিত্ত মানুহকহে তেখেতে হাৰাশাস্তি কৰিছে। আজি চব এই চিকিৎসা মহাবিদ্যালয়খনলৈ কোন আহিব কওকচোন? এই চিকিৎসা মহাবিদ্যালয়ত পৰ্যাপ্ত চিকিৎসক নাই, নাৰ্চ নাই, ৱাৰ্ড বয় নাই, চিকিৎসা মহাবিদ্যালয়খন লেতেৰা। তাৰপিছত ইয়ালৈ কোন আহে? যিসকলে পইচাৰ অভাৱত
ব্যক্তিগত প্ৰাইভেট ব্যক্তিগত চিকিৎসালয়ত চিকিৎসা কৰিব নোৱাৰে সেইসকলহে টকাৰ অভাৱত ইয়াত আহি পেলাই ভৰ্তি হৈ পেলাই তেওঁলোকে এসপ্তাহত যিটো ট্ৰিটমেণ্ট কৰিব পাৰে সেইটো আজি এমাহ ধৰি ইয়াত পৰি থাকে কিন্তু সেইসকল ব্যক্তি আজি ইয়ালৈ অহাৰ ইয়ালৈ আহে টকাৰ অভাৱত কিন্তু আজি তেওঁলোকৰ মাচুল প্ৰাইভেট চিকিৎসালয়ৰ দ্বাৰা বৃদ্ধি কৰি দিলে আমি ইয়াত কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে তীব্ৰভাৱে বিৰোধিতা কৰিছোঁ আৰু আজি আমি কৈছোঁ যে এই যি সিদ্ধান্ত লৈছে এই সিদ্ধান্ত এই মুহূৰ্তৰ পৰাই তেওঁলোকে বাতিল কৰক অন্যথা তীব্ৰ প্ৰতিবাদৰ বাবে তেওঁলোক সাজু থাকক আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এই মুহূৰ্তৰ পৰাই আজি ইয়াত উপস্থিত থকা এই মুহূৰ্তৰ পৰাই ইয়াৰ বিৰুদ্ধে তীব্ৰ গণতান্ত্ৰিক আন্দোলন কৰিছে গুৱাহাটী মেডিকেল কলেজৰ যি মাচুল বৃদ্ধি যি সিদ্ধান্ত গ্ৰহণ কৰিছে কি প্ৰতিক্ৰিয়া কি আপোনালোকে প্ৰতিক্ৰিয়া মানে একচুৱেলি আমি চৰকাৰৰ যিটো বৰ্তমান সিদ্ধান্ত লৈছে সেই সিদ্ধান্তটো অসমীয়া যুৱ মঞ্চ যোৰহাট জিলাৰ ফালৰ পৰা আমি ধিক্কাৰ জনাইছোঁ আমি গৰিহণা দিছোঁ কাৰণ যি সময়ত আমাৰ মেডিকেল কলেজখনত এখন ষ্ট্ৰেচাৰ বা এখন হুইল চেয়াৰৰ কাৰণে অভাৱ এজন ডক্টৰৰ অভাৱ তেনে সময়ত এই ৰোগীসকলৰ ওপৰত মৰা এই মাধমাৰে তেওঁলোকক বহুতখিনি অসুবিধাৰ সৃষ্টি কৰিব গতিকে আমি অসমীয়া যুৱ মঞ্চসকলৰ পৰা তেওঁলোকক ধিক্কাৰ দিছোঁ যাতে অনতিপলমে এই বস্তুখিনি সংশোধন কৰি পেলাই তেওঁলোকে পুনৰ বিবেচনা কৰি পেলাই এই বস্তুখিনি নিৰাময় কৰিব পাৰে আমি আশা ৰাখিছোঁ চৰকাৰৰ ওপৰত ধন্যবাদ নমস্কাৰ মই উৎপল দাস আৰু আপোনালোকে চাই আছে এনি ভাৰত আৰু আপোনালোকক জনাবলৈ পাই মই বহুত সুখী হৈছোঁ যে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধা জুবিন গাৰ্গৰ গীতসমূহৰ ভিত্তিত এটা খুব সুন্দৰ ৰিয়েলিটি শ্ব' এনি ভাৰতে আয়োজন কৰিছে জুবিনৰ গানে কি আনে এই প্ৰথম ছিজনটোত অডিশ্যনছ আৰম্ভ হ'ব অগষ্টৰ পৰা অসমৰ বিভিন্ন জিলাত গতিকে মই সমূহ কলাকুশলী বিশেষকৈ যিসকল প্ৰতিভাশীল গায়ক গায়িকা আছে আমাৰ সমাজত তেওঁলোকলৈ মই এটা আহ্বান জনাইছোঁ তেওঁলোকে প্ৰস্তুত হওক এই ৰিয়েলিটি শ্ব'ৰ বাবে আৰু তাৰিখটো হৈছে 15 আগষ্ট 2024 চন এনি ভাৰতৰ অডিশ্যন জুবিনৰ গানে কি আনে